বেঙ্গলী গীত শুনিম, তারপর আমি অনুষ্ঠান যেহেতু শেষ করব লাগিব আমি বেঙ্গলী গীতটা অলপমান শুনি লো, হব? এতিয়া সময় একেবাৰে শেষ হৈছে, তোমাক ধন্যবাদ জনাইছো আৰু ধুনীয়া ধুনীয়াকে গীত গাই যোৱা, হব? শ্ৰুতি, ইমান ব্যস্তৰ মাজতো আমাৰ অনুষ্ঠানলৈ আহিলা, ধুনীয়া ধুনীয়া গীত গাই যোৱা, ধুনীয়া ধুনীয়া কাম কৰি যোৱা, আমি সেয়া আশা কৰিম। থেংক ইউ চ' মাচ। দৰ্শকসকল, ইয়াৰ লগে লগে আজিৰ প্লেটফৰ্মৰ পৰা মই মস্তিকা ইমানতে বিদায় লব লাগিব। চাই থাকিব প্ৰতিদিন টাইম। নমস্কাৰ।